হয় ব্ৰহ্মপুত্ৰ আৰু দিখৌ নদীৰ পিছত শিৱসাগৰ জিলাত এইবাৰ দিচাং নদীৰ বাহনী পানীয়ে তাণ্ডৱ সৃষ্টি কৰিছে। দিচাং নদীৰ জলস্তৰ বিপদসীমাৰ বৰ্তমান ওপৰে বৈ আছে আৰু যাৰ ফলত শিৱসাগৰ জিলাৰ বেতবাৰী মৌজাৰ চেঙেলীবাৰী, সেইদৰে ইকৰাতলী, গোহাঁই গাঁৱকে ধৰি মাউত গাঁৱকে ধৰি বিস্তীৰ্ণ এলেকাৰ বহু পৰিয়ালৰ বাসগৃহ বানপানীত ডুব গৈছে। মই সেই পৰিৱেশ মই দিব বিচাৰিছোঁ। এয়া হৈছে বৰ্তমান শিৱসাগৰ চেঙেলীবাৰীৰ দৃশ্য। চেঙেলীবাৰীৰ এয়া মথাউৰিৰ কাষত যিবিলাক পৰিয়াল আছে তেওঁলোকৰ ঘৰবিলাক ইতিমধ্যে ডুব গৈছে। ঘৰ, ভঁৰাল, সেইদৰে আন যি খেতিপথাৰ আছিলে সেইবিলাকো ডুব গৈছে, প্লাবিত কৰিছে বানপানীয়ে, যাৰ ফলত নিশাৰ ভিতৰতে যিহেতু পানী সোমাইছে ঘৰৰ ভিতৰত, গতিকে সেই পৰিয়ালসমূহৰ মাজত হাহাকাৰ লাগিছে। মই এই পৰিৱেশ দেখুৱাইছোঁ। বহু সামগ্ৰীও নষ্ট হোৱা বুলি আমি জানিব পাৰিছোঁ। ইয়াত এগৰাকী ব্যক্তি আছে, তেওঁৰ পৰা জানিব বিচাৰিম। দাদা, পানী কেতিয়াৰ পৰা হঠাৎ উঠিলে আৰু এতিয়া কি পৰিৱেশ? পানী আজি 4 দিনমান হ'ল। হয়, আজি বেছি হৈ গৈছে পানীটো, আজি ৰাতিৰ ভিতৰত। হয়, মানে এতিয়া ঘৰৰ ভিতৰত সোমাই গ'ল। এতিয়া ঘৰৰ ভিতৰত সোমাই গ'ল, কালিয়ে সোমালে ঘৰৰ ভিতৰত। তাৰপৰা এতিয়া বাহিৰে আছে নেকি? এতিয়া বাহিৰে আছে পানীটো। বুজিছোঁ। কেনেকুৱা ধৰণৰ কি ইয়াত আন আন মানুহৰ কেনেকুৱা ধৰণৰ কি ক্ষতি হৈছে? বহুত মানুহৰ ক্ষতি হৈছে। আৰু এতিয়া কি কৰিব? প্ৰশাসনৰ মানুহ আহিছে নেকি? প্ৰশাসনৰ মানুহ কালি চাউল কেইটামান দিলেহি আহি, চাউল দাইল কেইটামান দিলেহি আৰু। এতিয়া নিশা কেনেকৈ আছে? নিশা এইভাগে আৰু চাং পাতি থাকিবলগীয়া হৈছে। এয়া মই দেখুৱাইছোঁ পৰিৱেশ। এয়া সামগ্ৰীবিলাক তেওঁলোকে স্থানান্তৰ কৰিবলগীয়া হৈছে, যিহেতু বিভিন্ন প্ৰান্তত পানী হৈছে। এইবাৰ দিচাং নদীৰ পৰিৱেশ দেখুৱাই আছোঁ মই। এয়া আৰু এগৰাকী আইতা আছে, মই তেওঁৰ পৰা জানিব বিচাৰিম কি কি ক্ষতি হৈছে। এই ঘৰ দুৱাৰ, কুকুৰা ছাগলী চব ক্ষতি হৈছে। কুকুৰা মৰি গৈছে গঁৰালৰ ভিতৰত পানী হেৰি হৈ পেলাই, ভিতৰতো সোমালে আজি ভিতৰৰ পাকঘৰত সোমালে, ৰান্ধনী ঘৰ, গঁৰাল চৰাল চব তল গ'ল। তাৰপৰা এতিয়া ভাত বনাব নোৱাৰোঁ আৰু আজি তাত তেনেকুৱা হৈছে। আকৌ শস্যবিলাক চব মৰি গ'ল, শস্যবিলাক চব মৰিছে আৰু। কি কি নষ্ট হৈছে? এই জলকীয়া চলকীয়া তেনেকুৱা আদি কৰি নেমু চেমু তেনেকৈ বহুত আছিলে, চব তল গ'ল, চব তল গ'ল। এইফালে আৰু কিমানৰ ঘৰত সোমাইছে? আছে 6-7 ঘৰ মানুহ আছে এইফালে। ইয়াত তাৰপিছত আৰুতো ইফালে বহুত আছে, ঢেৰ আছে। কেতিয়াৰ পৰা পানী? আজি 4 দিন হ'ল। মানে বাঢ়ি আছিলে কালিৰ পৰা সোমাইছে। কালি নিশাৰ পৰা? নহয়, দিনৰ পৰা সোমাইছে। দিনৰ পৰা সোমাইছে। হয়, এয়া মই পৰিৱেশ দেখুৱাই আছোঁ যে কালি যোৱা নিশাৰ পৰা বেছি পানী বাঢ়িলে, যাৰ ফলত এনেধৰণে ঘৰবিলাকৰ ভিতৰতো আচলতে 1 আঁঠু পৰ্যন্ত পানী। এয়া চোতালত এনেধৰণে আচলতে 1 আঁঠু 1 কঁকাল পৰ্যন্ত পানী হৈছে। ঠায়ে ঠায়ে ইয়াতকৈ বেছি পানী হৈছে, আৰু যাৰ বাবে বৰ্তমান এই পৰিয়াল যিবিলাক আছে তেওঁলোকেসমূহ কিছুমানে বহু পৰিয়ালে আচলতে আন ঠাইলৈ নিবলৈ সুযোগেই নাপালে বৰ্তমানে কঢ়িয়াই থকা পৰিলক্ষিত হৈছে। এনেধৰণেই শিৱসাগৰ জিলাত দিখৌ নদীৰ পিছত এইবাৰ দিখৌ জলস্তৰ যদিও হ্ৰাস পালে, কিন্তু এইবাৰ দিচাং নদীৰ পানী বাঢ়ি আছে, আৰু যাৰ ফলত শিৱসাগৰ জিলাৰ বিভিন্ন প্ৰান্তত প্লাবিত কৰিছে দিচাং নদীৰ বাহনী পানীয়ে।